ও ধনা ধনা এ আপেল নাকি এ সেই আপেল দে মায়ে আনছিল মাউৰাই দিছিল বোলে। ও বৰলা দাদা এ মায়ে কোতে হা বাবু ওকৰ পৰা আহিলে ক'ত গৈছিলি তই তই মায়ে আপেল আনিছিলো খা মই আপেল ভাল নাপাওঁ দে নাখাওঁ দে মই ধনা দাদা আৰু বৰলা দাদা দৌ খা তন্দে থাকছো মই মাইৰ পৰা আহো মায়ে ভাত ৰান্ধি আছে নাকি ভোক লাগছি মোৰ ও মায়ে ক'তে তই হা পাকঘৰত আছা নাকি আছো ভাত বনাইছিলো, ভাত কেইটা হৈছে পাকঘৰত আছো। ভাত যি বনাই আছা কি বনাইছে আঞ্জা হা আঞ্জা নাই ৰ আকৌ দালি আৰু আলু ভাতত দে সেয়ে খাব লাগিব দে। ইয়াতে বসো তই তোৰ লগত কথা আছে মোৰ কি বাবু কি কথা আছে কচো। মাই সুধো না নুধো সুধিলে আৰু বেয়াই পায় নেকি মাই যি আছে সুধি দে মাই আমাৰ দেউতা কেইটা মাৰা গৈছে হা বাবু দেউতাৰ কথা কিয় উঠছে আজি মাই বাই কি ভাবিলাক মাই নহয় মানে দেউতাৰ কথা কিয় উঠছে জানানা মই ওলাই গেলি সুধে দেউতাৰে কি কৰে তহঁতৰ এনেকে সুধাই মানুহ গেলাই মই কি কওঁ কৈছো সেইকাৰণে সুধছো মানুহৰ কথা বাদ দি যা তহঁতে তিনিও ভাইয়ে বিয়া এটা কৰবি ডাঙৰ হলি গম পাইছ না তেতিয়া ঘৰখন বঢ়িয়াকে চলিব পাৰিবি। হ'ব দে সেইটো আৰু আমি কৰিম দেছো আমাৰ জীৱনত কিন্তু দেউতাক কেনেকে মৰিলাকে কেইটা মৰিছি নকাকে হেলা বাদ দি তোৰ মাজু দাইদেৰ ডাঙৰ দাইদেৰে ডাঙৰ হোৱাৰ পিছত তই জন্ম পালি তাৰপিছতে দেউতাৰে মচি যা তই দেখাই নাপালি হেলা বাদ দি যা হয় দে অলপ ভাবি থাকি লাভ নাই যি হৈছে সেই হ'ব দে ধনা তই কেনা আনে এতিয়াও তই ফটা হৈ আছা তই অলপ জানা নহয় কিয় কথা গেলা অলপ টেলেণ্টেড হ দাদা হ'ব দে শিকিম ৰ আস্তে আস্তে জীৱনটো আৰু কিমাননো আৰু যিমানে আগে যাওঁ সিমানে শিকি থাকিব পাৰিম দে সেইটোও হৈ দিছোঁ ধনা হ'লেও অলপমান কথা চথা গেলা জানলি ভাল গম পানা আমাৰ বাবুক দেখিছে না সৰু বাবাৰে আমাৰ চিকি কিন্তু জানে কথা গেলা হাও দৌ দাদা ইয়াতে বহি আছা বাবু বহ তই ভাতকেইটা খাই কি কৰিবি ইয়াৰ ইয়াতে বহি আছোঁ দেই গাছৰ তলত দেউতাৰ কথাটো দাদাকে সুধিছা নি যি আছে সুধিয়ে দাও দে বৰলা দাদাই দেউতাক তই দেখিছিলি না কেনে আনিছিলে দেউতা আমাৰ বাবু দেউতাৰ কথা বাদ দি দেউতা গেছি দে আৰু মৰি গৈছে আমি তিনিও কিবা কৰিব লাগিব গম পানা জীৱনত আৰু মাইকো সুখত ৰাখিব লাগিব মাউৰা ঘৰত কাম কৰি কৰি কিমান খুৱাব আৰু গম পাইছা তই বাবু অলপ ভালকৈ পঢ়বি দেই কিন্তু এনা সুধিছোঁ ৰ দেউতাৰ কথা তাৰমানে দেউতাক দেখা নাই নিয়া চবৰে দেউতাক আছে মোৰ দেউতাক নাই সেইকাৰণে মই সুধিছোঁ তোক দাদা বাদ দে আৰু দেউতা নাই দে মাইকটো আছে না আমাৰ হ'ব দে আৰু বাবু বেলেগ চলিৰ লগ নবি দে বেছিকৈ এলা চলিগেলা লগ হ'লে এলা আজিকালি দেখিছে না কেনা আনিছি ড্ৰাগছি মাফিয়া এলা ক'বাৰ কিবা হৈছে চলিগেলা আজিকালি চৈত্যান হৈছে এলা বেলেগ চলিৰ লগ হৈ পেলাই বেয়া নবি গম পা দাদা তই এলা টেনশ্যন নলবি দাদা এলা মই নহওঁ দেই এলা মই তাৰমানে ইচ্ছা নাই এইগিলাখান হ'বা মোৰ পুলিচ চুলিচ হ'বা ইচ্ছা আছে গম পা না জীৱনত তই ভাল চিন্তাই কৰিছা বাবু তই সঁচাকৈ এলাই মাথা মাৰিবি গম পাইছে না আৰু আমিতো পঢ়িব নলোৱে দো তোকে এতিয়া আমি অলপ পঢ়াই পেলাই এইগিলাখানে কৰিব পাৰিলি কামত দিলা হয় আমাৰ ধনা দাদাই কি কি আব্ৰা নেকি কিনকে থাকে দো ইমান দিন হ'ল চালা এক মই কথা কোৱা দেখাই নাই ইমান কথা কম কৈ বাবু তহঁতৰ কথা গেলা শুনি পেলাই মই থাকো দে তাৰমানে কি জানানা তহঁতে যিগিলা কথা পতা মই ভাবি থাকো গম পা যো এতিয়া ঘৰত যাওঁ এতিয়া নবৌ আৰু ভাত খাই বহুত সময় বহিলোঁ দাদা য'তে নবৌ যোৱাৰতে